গাঁৱৰ প্ৰতিভা নৰ্থ আসাম নাওৰ এক নতুন অনুষ্ঠান। মই গাবলৈ লোৱা বৰগীতভাগ শ্ৰী শ্ৰী মাধৱদেৱী ৰচিত ৰাগ আখোৱাৰী তাল পৰিতাল। কৃষ্ণ শংকর গুরু হরি রা
গাঁৱৰ প্ৰতিভা নৰ্থ আসাম নাওৰ এক নতুন অনুষ্ঠান। গ্ৰামাঞ্চলৰ চুকে কোণে থকা প্ৰতিভাসমূহক ৰাইজৰ আগত পৰিচয় কৰি দিয়াৰ আমাৰ প্ৰয়াস। আপোনাৰ মোবাইলত পঠালিকৈ ভিডিঅ' কৰি পঠাব পাৰে আপোনাৰ নিজৰ অথবা সন্তান বন্ধু বান্ধৱী ভাতৃ ভগ্নীৰ গীত নৃত্যৰ ভিডিঅ'। আমাৰ হোৱাটছআপ নম্বৰ 9706118785। নম্বৰটো আকৌ এবাৰ কৈছোঁ 9706118785। নৃত্যৰ ক্ষেত্ৰত বিশেষ এই যে কপিৰাইট থকা গীতৰ নৃত্য আমি প্ৰচাৰ কৰাত আমাৰ কিছু অসুবিধা আছে। ধন্যবাদ।